ছাত্ৰ-ছাত্ৰীসকল আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম হৰণ অংকৰ বিষয়ে তোমালোকৰ গণিতৰ পাঠ্যপুথিত লেসন নম্বৰ 6 তাত হৰণ নামৰ এটা পাঠ আছে আমি আজি চাম হৰণ অংক কৰাৰ প্ৰক্ৰিয়া বা তাৰ নিয়ম কি বিলাক এতিয়া চোৱা যেতিয়া তোমালোকক পাঠ্যপুথিত হৰণ অংক কৰিব দিব ঠিক এই ধৰণে লিখা থাকিব আৰু যেতিয়া আমি এই হৰণ অংকটো আমি কৰিব যাম আমি যেতিয়া সমাধান কৰিব যাম তেতিয়া আমি কি কৰিব লাগিব তেতিয়া আমি পাতিব লাগিব এই অংকটো আমি এই ধৰণে ইয়াক সজাই পাতি লম প্ৰথম কথাটো হল এটো আমি এই ধৰণে ইয়াক সজাই ললো তাৰ পিছত আমি কি কৰিম এতিয়া চোৱা আমি 5ৰে 875 হৰণ কৰিব দিছে অৰ্থাৎ ভাগ কৰিব দিছে আমি এই হৰণ অংকটো যেতিয়া কৰিব যাম আমি প্ৰতিটো সংখ্যা এটা সংখ্যা এতিয়া কথাটো হল কি আমি কোন ফালৰ পৰা আৰম্ভ কৰিম সদায় হৰণ অংক আমি কি কৰিব লাগিব বাও ফালৰ সংখ্যাটোৰ পৰা আৰম্ভ কৰিলে অৰ্থাৎ আমি এই ফালৰ পৰা 8 7 5 এই ধৰণে আমি এটা সংখ্যাক সমাধান কৰি যাব লাগিব এতিয়া চোৱা আমি যদি ইয়াৰ স্থানীয় মানটো এই ধৰণে লিখি লওঁ ইয়াৰ একক তাৰ পিছত দহক শতক যেটো আমি ইয়াত তিনটাই সংখ্যা দিছে এতিয়া ইয়াত শতকৰ স্থানত আছে 8 দহকৰ স্থানত আছে 7 আৰু এককৰ স্থানত আছে 5 এতিয়া আমি কি কৰিব লাগিব আমি প্ৰথমে সদায় হৰণ অংক কৰিব যাওঁতে ইয়াৰ শতকৰ স্থানৰ সংখ্যাটো আমি প্ৰথমে লব লাগিব আৰু প্ৰথমে ইয়াক ভাগ দিবলৈ চেষ্টা কৰিব লাগিব অৰ্থাৎ হৰণ কৰিবলৈ যত্ন কৰিব লাগিব এতিয়া চোৱা ইয়াত একক দহক শতক মানে কেইটা শতক আমি দেখিছো 8টা শতক কেইটা শতক আছে 8টা শতক আছে আৰু এই 8টা শতকক আমি কি কৰিব লাগে 5টাৰ মাজত ভগাব লাগে 5টাৰ মাজত 8টা শতক ভগাই দিব লাগে এতিয়া আমি 8টা শতকক 5টাৰ মাজত ভগালে কেইটাকে পৰিব তাক যেতিয়া আমি উলিয়াবলৈ যাম তেতিয়া আমি হলে পূৰণৰ নেতাৰ সহায় ল'ব লাগিব তোমালোকে জানানে পূৰণৰ নেতাৰ সহায় ল'ব লাগিব অৰ্থাৎ হৰণ অংক কৰিব যাওঁতে আমাৰ পূৰণৰ নেতাখন আমি জানিব লাগিব পূৰণৰ নেতা নাজানিলে আমি হৰণ অংক কৰাটো আমাৰ কাৰণে বিৰাট কঠিন হৈ পৰিব এতিয়া আমি প্ৰথম কথাটো হল কি আমি 8টা শতকক 5টাৰ মাজত ভগাব লাগে এতিয়া কেই ভাগকে পৰিব সেই কথাটো যদি তোমালোকে উলিয়াবলৈ যোৱা তেতিয়াহলে তোমালোকে কি কৰিবা পূৰণৰ নেতাখন মাতি চাবা যে আমাক কিমান লাগে 8 লাগে আমি চাও 5 এগুণ 5 5 দুগুণ 10 5 3 গুণ 15 উদাহৰণস্বৰূপে মই লিখি দিছো তোমালোকক বুজিবৰ সুবিধাৰ কাৰণে এতিয়া চোৱা আমাক লাগিছিল কি 8 কিন্তু আমি যেতিয়া নেতাখন মাতি চালো 5 ঘৰৰ পূৰণৰ নেতাখন মাতি চালো ইয়াত কটো 5ৰ লগত একো সংখ্যা পূৰণ কৰিলে ডাইৰেক্টলি 8 সংখ্যাটো নাপায় 8 সংখ্যাটো নাপায় আমি 5 এগুণ 5 পাইছো তাৰ পিছত 5 দুগুণ 10 পাইছো কিন্তু কটো 8টো ডাইৰেক্টলি নাই অৰ্থাৎ 8টো কত থাকি গল এই 5 আৰু 10ৰ মাজত ইয়াৰ মাজত 8টো থাকি গল যেহেতু আমি 5ৰ লগত একো পূৰণ কৰি 8 নাপালো তেতিয়াহলে আমি এতিয়া কি কৰিম তেতিয়াহলে তোমালোকে এটা কথা সদায় মনত ৰাখিব লাগিব যে আমাক লাগিছিল 8 কিন্তু আমি যদি 8 সংখ্যাটো ডাইৰেক্টলি নাপাও তেতিয়াহলে আমি কি কৰিব লাগিব 8তকৈ সৰু দুটা কথা আছে এটা কথা মন কৰিবা 8তকৈ সৰু আৰু ঠিক 8ৰ আটাইতকৈ ওচৰতে থকা সৰু সংখ্যা কি হ'ব লাগিব 8তকৈ সৰু হ'ব লাগিব আৰু 8ৰ আটাইতকৈ ওচৰতে থকা সৰু সংখ্যা এতিয়া 8ৰ আটাইতকৈ ওচৰতে থকা সৰু সংখ্যা কোন এটো 5টো গতিকে আমি কি কৰিব লাগিব যে আমি 8টা শতকক 5টাৰ মাজত যদি ভগাও আমি প্ৰথমে এভাগকেহে ভগাব পাৰিম তেতিয়াহলে কি কৰিব লাগিব 5 এগুণ 5 আমি কি কৰিব লাগিব ইয়াত এই একটো ঠিক শতকৰ ঘৰৰ সংখ্যাটো পুনে পুনে আমি পাতিব লাগিব 5 এগুণ কিমান পালো 5 এগুণ 5 আমি 5টো ঠিক 8ৰ তলে তলে পাতিম ঠিক আছে তে নেক্সট কামটো হ'ব আমি বিয়োগ কৰা আমি কি কৰিম 8ৰ পৰা 5 বিয়োগ কৰিম মানে 8টা শতক আছিল আমি 5টা শতক ভগাই দিলো আমাৰ হাতত কিমানটা শতক ৰৈ যাব 3টা শতক আমি যদি 8ৰ পৰা 5 ভাগ কৰো বিয়োগ কৰো তেতিয়াহলে কি হ'ব 3 ৰৈ যাব ঠিক আছে নেক্সট এতিয়া আমি চাব লাগিব যে আমাৰ হাতত ৰৈ গল 3টা শতক 3টা শতক বুলি কিয় কৈছো কাৰণ আমি শতকৰ ঘৰৰ অংকটো কৰি আছো 3টা শতক ৰৈ গল আৰু 3টা শতকক যেহেতু 5টাৰ মাজত ভগাব নোৱাৰি তেতিয়াহলে আমি কি কৰিম জানানে
আমি কি কৰিম এই ইয়াৰ যেটো দহকৰ ঘৰৰ সংখ্যা এই দহকৰ ঘৰৰ সংখ্যাটো আমি কি কৰিব লাগিব তললৈ নমাই আনিব লাগিব এতিয়া আমি কি কৰিলো ইয়াক আমি এটা সংখ্যা হিচাপে ধৰিব লাগিব হেতু হল 37 আগতে আছিল 3 হতক এবাৰ আমি কি কৰিলেও 37টা 10 হিচাপত ধৰিব লাগিব যেহেতু আমি এই হাতটো দহকৰ ঘৰত আছিল আৰু দহকৰ ঘৰৰ সংখ্যাটো আমি নমাই আনিলো এতিয়া আমাৰ হাতত কিমান আছে 37টা 10 আছে সেই কথাটো মনত ৰাখিবা এনে সংখ্যাটো 37 কিন্তু ইয়াৰ যেটো স্থানীয় মান হ'ব 37টা 10 ঠিক আছে এতিয়া আমি পুনৰ চাব লাগিব যে 5ৰ লগত কিবা পূৰণ কৰিলে 37 পায় নেকি যদি নাপায় ইয়াৰ আটাইতকৈ ওচৰতে থকা সৰু সংখ্যাটো কি পায় আমি যদি এই পূৰণৰ নেটাখন কন্টিনিউ কৰি যাম ধৰি ললো 5 4 গুণ 20 5 5 গুণ 25 5 6 গুণ 30 5 7 গুণ 35 5 8 গুণ 40 এতিয়া চোৱা আকৌ আমি দেখিলো যে 5ৰ লগত ডাইৰেক্টলি একো পূৰণ কৰিলে 37 নাপায় যদি নাপায় তেতিয়াহলে আমি প্ৰথমেই কৈছো যে 37তকৈ সৰু আৰু 37ৰ আটাইতকৈ ওচৰতে থকা সৰু সংখ্যাটো কি আছে এতিয়া চোৱা আমি যদি 5ৰ লগত 7 পূৰণ কৰো 35 পাম আকৌ 5ৰ লগত 8 পূৰণ কৰিলে কি পাম 40 পাম গতিকে আমি 8 বাৰ দিব নোৱাৰো 8 বাৰ যদি দিও আমাৰ 37তকৈ বেছি হৈ যায় গতিকে আমি কি কৰিব লাগিব যেহেতু আমি 37 ডাইৰেক্টলি নাপালো 37তকৈ ওচৰৰ সৰু সংখ্যাটো হল 35 এটো হল 35 37তকৈ ওচৰত থকা সৰু সংখ্যাটো 35 আৰু 5ৰ লগত কিমান পূৰণ কৰি আমি 7 পূৰণ কৰি 35 পাইছো গতিকে আমি কি কৰিবলৈ এবাৰ পুনৰ 7 বাৰ দিবলৈ ঠিক দহকৰ ঘৰৰ সংখ্যাটোৰ ওপৰে ওপৰে তোমালোকে কি কৰিবা 7 বাৰ দিছো 5 7 গুণ কিমান পালো আমি 35 পালো এতিয়া আমি পুনৰ কৰিম বিয়োগ এতিয়া আমি 37ৰ পৰা যদি 35 বিয়োগ কৰো ধৰ আমি এটাটাকে যদি বিয়োগ কৰো 7ৰ পৰা 5 বিয়োগ কৰিলে থাকিব 2 আৰু যেহেতু 3 পৰা বিয়োগ কৰিলে থাকিব 0 আমি এইফালে বাওঁফালে শূন্যটো সাধাৰণতে নিলিখো যে লিখিলেও ভুল নহয় কিন্তু আমি নিলিখো বা নিলিখিলেও হয় এতিয়া আমাৰ হাতত থাকিলে দুটা দহক আকৌ আমি চাম যে দুটা দহকৰ মাজত যেহেতু দুটা দহ যেহেতু 5টাৰ মাজত ভগাব নোৱাৰি তেতিয়াহলে আমি কি কৰিম জানানে পুনৰ ইয়াৰ যেটো এককৰ ঘৰৰ সংখ্যা কি 5 এই 5টো আমি কি কৰিম তললে নমাই আনিম এইখিলে আমি নমাই আনিম এতিয়া আমি কি কৰিম নমাই আনিলে কি হ'ব এটো 25 হৈ যাব তাৰমানে আমাৰ হাতত বৰ্তমান 25টা 1 আছে প্ৰথমে সংখ্যাটো আছিল 2 2 পৰা যদি আমি এককৰ ঘৰৰ সংখ্যাটো আনি নমাই ললো তেতিয়ালে আমাৰ হাতত কি থাকিব 25টা 1 থাকিব এতিয়া আমি পুনৰ একেখিনি কথাই ৰিপিট কৰিব লাগিব যে 5ৰ লগত কিবা পূৰণ কৰিলে 25 পায় নেকি আমি নেটাখন পুনৰ চাম যে আমি যদি চাও 5ৰ লগত যদি আমি 5 পূৰণ কৰি দিও আমি 5ৰ লগত যদি 5 পূৰণ কৰি দিও তেতিয়াহলে কি হ'ব আমি ডাইৰেক্টলি 25 পাইছো আৰু আমি যদি ডাইৰেক্টলি বিচৰা সংখ্যাটো পাও তেতিয়াহলে আমাৰ হৰণ অংক কৰিবৰ কাৰণে সহজ হয় এতিয়া আমি বিচৰা সংখ্যাটো পাই গলো 5ৰ লগত 5 পূৰণ কৰি দিলো আমি 25 পালো আৰু এটো যদি আমি বিকৰণ থাকিব 0 তাৰ মানে অৰ্থাৎ আমাৰ অংক হৰণ অংক কৰা শেষ হৈছে গতিকে ইয়াৰ নিয়মটো উজু মই তোমালোকক আৰু ভিডিও দিম হৰণ অংকৰ ওপৰত আজি মাত্ৰ উজু অংকৰে আৰম্ভ কৰিছো আমি স্টেপ বাই স্টেপ ইয়াৰ অলপ কঠিন অংক বিলাক শিকিম এতিয়া ভিডিওটো শেষ কৰাৰ আগতে আৰু দুটামান কথা জানি লোৱা ইহঁতক কিছুমান নাম দিছে আমি যেটো সংখ্যাৰে হৰণ কৰিছিল এই সংখ্যাটো কৈছে ভাজক এই কথাকিটা মনত ৰাখিবা দেই এটুক ভাজক কয় যেটো সংখ্যাক আমি হৰণ কৰিলো তাক ভাজ্য কয় আৰু আমি উত্তৰত যিকিটা বস্তু পালো এটুক ভাগ ফল কব আৰু আমাৰ যেটো বাকি ৰৈ গল এখিনি 0 ওলাইছে কেতিয়াবা বাকি অন্য সংখ্যাও হ'ব পাৰে আৰু বাকি ওলাটোক আমি ভাগ হেক বুলি ঠিক আছে এই কথাকিটা তোমালোকে মনত ৰাখিবা আৰু এতিয়া আমি লাষ্টত কি পালো আমি উত্তৰত কি লিখিম যে আমাক ভাজ্য আৰু ভাজক দিয়া আছিল আমি ভাগফল কি পালো ভাগফল পালো আমি 175 175 আৰু ভাগ হেক পালো আমি 0 গতিকে এই ধৰণে আমি কি কৰিব লাষ্টত আমি উত্তৰ
ভাগফল আৰু ভাগশেষ লিখিব লাগিব এটোৱে হৈছে হৰণ অংক কৰাৰ নিয়ম গতিকে পিছৰ ভিডিঅ'বিলাকত মই তোমালোকক হৰণ অংক আৰু বুজাম গতিকে আজি ভিডিঅ'টো এইখিনিতে সামৰিছো